গাইজ আজি ৰাতিৰ খানাটো মানে পিনহাজ আৰু আব্বাই বনাব মানে চিকেন এয়া বনাই আছে পিনহাজে কি বনাই আছে বেটা কোৱা চিকেন বনাব লাগিছে কি দিলা ইয়াত দিছো তেল মিঠাতেল তাৰপিছত পিঁয়াজ জলকীয়া কেঁচা জলকীয়া লগত পকা জলকীয়া গোটা ৰচুন আদা ৰচুন দিছো আব্বাৰ হাল্লা চা পিছি আছো আব্বা হেল্প কৰিবা আছা নহয় ইপিনে আদা ৰচুন আব্বাই পিছি দি আছে আৰু ইপিনে মছলাখিনি পিনহাজে মানে মিক্স পানী অকণমান দিয়া পানী দি মিক্স কৰি ল'ম নিমখ হালধি জিৰা ধনিয়া জালুকৰ গুড়ি গোটেইখিনি আছে আৰু মছলা লগত আলু দিয়া এতিয়া তুমি চিকেনটো ইয়াতে দি দিয়া এতিয়া চিকেনটো দিয়া চিকেনটো প্ৰথমতে সিজাই লোৱা হৈছে ন বেটা আদা ৰচুন হৈ গ'ল আব্বাই আদা ৰচুন পিচিছে আজি মোৰ হাতত অকণমান দুখ পাইছিলোঁ যে পৰিছিলে ইয়াত সেইটো কাৰণে পিনহাজ লগতে আব্বাই মোক হেল্প কৰি দি আছে আজি ৰাতিৰ খানাটো মানে ৰুটি লগত চিকেন আলু দি কেনে চিকেন বনাই আছে এয়া হৈছে আদা নহৰুৰ পেষ্ট আব্বাই নামাজ পঢ়িব যাব গাইছ দিলে আৰু অকণমান হেল্প কৰি বুঢ়া মানুহ কিমান কৰিব ইয়াতে আদা নহৰুৰ পেষ্ট দিয়া হ'ল দিয়া মছলাখিনি দিছে এয়া এইটো কি হয় শুকান জলকীয়াৰ পেষ্ট দিয়া আৰু অলপ দিয়া হ'ব তাই নাখায় নহয় সেইটো কাৰণে গাছ দিব নিবিচাৰে হ'ব দিয়া হ'ব আছে আৰু চামুচ হৈছে ন এইখিনি ধুনীয়াকৈ মিক্স কৰি কিনে ঢাকি দিয়া সিজিব দিয়া সিজিছে খুলিব লাগিব পানীটো শুকাই যাওক মাংসখিনি ভুনি লৈছোঁ এতিয়া আলুখিনি দি দিওঁ দিয়া আলু দিয়া আলুটো সিজে মানে তাই মানে মাংসটো সিজা হৈছেতো কুকাৰত আলুটো সিজিব লাগিব আলুটো যিহেতু বইল কৰি লোৱা নাই নহয় এতিয়া আকৌ ঢাকি দিয়া পানীটো পূৰা শুকাব দিয়া ৰুটিৰে খাব লাগিব ন অকণমান ইমান জোল কৰিব নালাগে গ্ৰেভি এটা কৰিলে হয় অকণমান হেৰি দিয়া এইটো অলপ দেৰিকৈ দিবা বেটা এতিয়া ঢাকি দিয়াচোন অকণমান ঢাকি দিয়া এতিয়া আলুটো সিজি লওক হৈ গ'ল বেটা এয়া হেৰিটো দিয়া অকণমান গৰম মছলা দিয়া হৈ যাব ৰেডি পানীটো শুকাই গৈছে দিয়া হ'ব না এইখিনি হ'ব এইখিনি ইয়াতে মানে গৰম গোটেইখিনি হেৰি আছে ন দালচেনি লং ইলাচি অকণমান জায়ফল জাবিত্ৰী আছে মিক্স ৰেডি হৈ গ'ল ধুনীয়া হৈছে এতিয়া ৰুটি দি খাব লাগিব ৰুটিও ৰেডি হৈ আছে এতিয়া খাবৰ কাৰণে ওলাই লওঁ ৰুটিও ৰেডি হৈ আছে ৰুটি ভাতো আছে ধুনীয়া হৈছে ফ্ৰেণ্ডছ কেনেকুৱা লাগিলে ভিডিঅ'টো জনাব ভাল লাগিলে পিনহাজৰ ভিডিঅ'টো লাইক কমেণ্ট এটা কৰি দিব ধুনীয়া ধুনীয়া ন পিনহাজ কষ্ট কৰি ৰেচিপি বনাই দেখাইছে কষ্ট বাৰু নহয় বনাইতো খাবই লাগিব দাদা বনাইছে দাদাই আদা নহৰু পিচি দিছে বাকী কেনেকুৱা লাগিলে ফ্ৰেণ্ডছ জনাব এয়া